কি খালা সেইটো খালা এই তুমি কি খালা কি খালা তুমি সেইটো খালে তাই নমস্কাৰ বন্ধু বান্ধৱসকল আজি আহিছোঁ নতুন এটা ভিডিঅ' লৈ আশা কৰোঁ আপোনালোক সকলো ভালে আছে আহক তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ আমি এনেদৰে এখন ৰেষ্টুৰেণ্টত সন্ধিয়া সময়ত পূৰ্ণিমা মই আৰু বুজি গৈছিলোঁ কফি খাবলৈ বুলি তাৰে কেইটামান ফুটেজ আপোনালোকৰ লগতো শ্বেয়াৰ কৰিছোঁ এয়া চাওক এতিয়া মই ঘৰলৈ আহি এয়া মই অলপ চিকেন পিঁয়াজ জলকীয়া আলু আৰু এফালে মাছৰুমো মই ৰেডি কৰিলোঁ ভালদৰে মাছৰুমখিনি কাটি মই গৰম পানীত তিয়াই থৈ এনেকৈ মই চিকেন কেইপিচ ফ্ৰাই কৰি লৈছোঁ নিমখ হালধি একো দিয়া নাই এইখিনি চব ফ্ৰাই কৰি হৈ গ'ল এতিয়া মই পিঁয়াজখিনি কেৰাহীত দি মেলি একদম কম তেলত মই বনাইছোঁ মই পৰাপক্ষত চিকেন কম তেলতে বনাওঁ যিহেতু ব্ৰইলাৰটোত অলপ তেল এনেও ওলায়েই পিঁয়াজখিনি দিলোঁ এতিয়া পিঁয়াজখিনি ভালদৰে ভাজিম চাওক ইয়াত চাওক তেল নাই বুলিবই পাৰি বহুত নিচেই কম দিছোঁ তেল আগতে খালি চিকেনখিনি অলপ ফ্ৰাই কৰি লৈছিলোঁ মই এতিয়া মই কেঁচা জলকীয়া দিছোঁ যিহেতু আমি অলপ জ্বলাটো বেছি খাওঁ সেইকাৰণে আমাৰ জ্বলাটো থাকেই বাৰু প্ৰতিটো এতিয়া মই ফ্ৰাই কৰি থোৱা চিকেনখিনি ইয়াত এতিয়া চাওক মাংসখিনি দি পিনে মই ভালদৰে ভাজি লৈছোঁ ভাজি ইয়াত পৰিমাণ অনুসৰি মই এতিয়া নিমখ দিম আৰু লগতে হালধি দি ভালদৰে অলপ ভাজি ল'ম ইয়াৰ মাজতে মই আলুখিনিও দি দিম আলুখিনি দিও মই ভালদৰে ভাজি লৈ এতিয়া চাওক মই ইয়াত অলপ ধনিয়া অকণমান জিৰা গুড়ি আৰু অলপমান কাশ্মীৰী মিৰ্চ আৰু মিট মছলা অলপ দি ভালদৰে মাংসখিনি ভাজি ল'ম অলপ দেৰি মই ঢাকন লগাইও ভাজিম তাৰ পাছত এতিয়া মই বিলাহীখিনি দি ভালদৰে মিহলি কৰি ল'ম চিকেনখিনিৰ লগত এতিয়া ঢাকন লগাই অলপ দেৰি সিজিবলৈ দি এয়া চাওক প্ৰায় সিজিছে মোৰ চিকেন এতিয়া মই ৰেডি কৰি থোৱা মাছৰুমখিনি ইয়াৰ ওপৰত দি দিম মাছৰুমখিনিও মাংসখিনিৰ লগত ধুনীয়াকৈ মিক্স হ'বলৈ দি অলপ দেৰি ভাজি লোৱাৰ পিছত মই ইয়াত অলপ গৰম মছলা দি ভালদৰে মিহলি কৰি ল'ম আৰু এনেদৰে অলপ দেৰি ঢাকন দি সিজিবলৈ দিয়াৰ পাছত মই লাহেকৈ ইয়াত অলপ গৰম পানী দি এইখিনি অলপ উতলিবলৈ দিম যাতে মাংসখিনিও ভালদৰে সিজে আৰু অলপ গ্ৰেভি হওক সেইকাৰণে মই অলপ পানী দি পিনে এইখিনি ধুনীয়াকৈ মই যিহেতু মাংসটো ফ্ৰাই কৰি লওঁ যাতে মাংসটো গোটা গোটা হৈ থাকে এয়া চাওক মোৰ মাংস জোল ৰেডি জোল নহয় একচুৱেলি গ্ৰেভি হয় গ্ৰেভি ৰেডি এয়া মাছৰুমো দিছোঁ চব এতিয়া মোৰ চিকেন খাব পৰা হৈ গ'ল এয়া চাওক এতিয়া মই আৰু এখন প্লেটত জলফাই 5টা লগতে ভোট জলকীয়া এটা আৰু ধনিয়া অলপ লৈ ভালদৰে মিহি মিহিকৈ কাটি ল'ম এয়া চব কাটিলোঁ এতিয়া এটা খুন্দনাত গোটেইকেইটা জলফাই জলকীয়া আৰু ধনিয়াখিনি দি ভালদৰে খুন্দি ল'ম মই এতিয়া জলফাই চাটনি বনাম এয়া চব এতিয়া মই ভালদৰে চব খুন্দা হৈ যোৱাৰ পাছত মই ইয়াত পৰিমাণ অনুসৰি নিমখ দি আৰু অলপ ভালদৰে মিক্স কৰি এটা বাতিত এতিয়া মই এনেদৰে উলিয়াই লৈছোঁ এয়া চব মোৰ জলফাই চাটনি ৰেডি এতিয়া চিকেন ভাত আৰু চাটনিৰ লগত ভালদৰে পৰিৱেশন কৰিব পাৰিম আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাইছে যদি ভিডিঅ'বোৰ চাই ভাল পাইছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব